নমস্কাৰ বন্ধুসকল, মই আজি আপোনালোকৰ মাজত নতুন এটা ভিডিঅ' লৈ আহিছোঁ। ভিডিঅ'টো হৈছে নিজৰ পাৰ্চনেল কম্পিউটাৰত কেনেকৈ এণ্টিভাইৰাছ ইনষ্টল কৰিব লাগে। সেইটো হৈছে যিটো এণ্টিভাইৰাছটোৰ নাম হৈছে K7 টোটেল ছিকিউৰিটি। সেইটো কেনেকৈ ইনষ্টল কৰিব লাগে সেইটো মই আজিৰ ভিডিঅ'টোত দেখুৱাই আছোঁ। প্ৰথমতে যিটো মানে K7 টোটেল ছিকিউৰিটি কি আছে তাৰ পৰা মই ইয়াৰ কিটো উলিয়াই ল'ব লাগিব, প্ৰডাক্ট কি, আৰু ইয়াৰ ভিতৰতে আছে এটা CD ডিস্ক। এই CD ডিস্কটো প্ৰথমতে CD ৰাইটাৰত ভৰাই ল'ব লাগিব। মই ভৰাই আছোঁ, এয়া চাওক মই কেনেকৈ ভৰাব লাগে। CD ৰাইটাৰটো অপেন কৰাৰ পিছত মই ডিস্কটো ভৰাই আছোঁ ইয়াত। এয়া চাই লওক, ভালদৰে বহাই ল'লোঁ মই। ইয়াৰ পিছত এইটো এনেকৈ প্ৰেছ কৰি দিয়াৰ লগে লগে সোমাই যাব। ডিস্কটো ভৰাই লোৱাৰ লগে লগে প্ৰথমতে মাই কম্পিউটাৰ অ'পেন কৰি ল'ব লাগিব। মই মাই কম্পিউটাৰ অ'পেন কৰি ল'লোঁ। মাই কম্পিউটাৰ অ'পেন কৰি লোৱাৰ লগে লগে ইয়াত চাওক বন্ধুসকল, ইয়াত DVD WR ড্ৰাইভ এপ K7 টোটেল ছিকিউৰিটি দেখুৱাই আছে। ইয়াত ৰাইট বটন ক্লিক কৰিবা। ৰাইট বটন ক্লিক কৰাৰ পিছত ইয়াত ইনষ্টল অৰ ৰান প্ৰগ্ৰাম ফ্ৰম ইয়ৰ মিডিয়া অপশ্যনত ক্লিক কৰি দিবা। ক্লিক কৰি দিয়াৰ লগে লগে অলপ সময় লাগিব। ক্লিক কৰি দিয়াৰ লগে লগে ইউজাৰ একাউণ্ট কণ্ট্ৰল বুলি ওলাই আহিব। ইয়াত য়েছ অপশ্যন আছে, তাতে ক্লিক কৰিব লাগিব। তাতে ক্লিক কৰাৰ লগে লগে আকৌ নতুন এটা পেজ আহি যাব। চাওক নতুন এটা পেজ আহি গ'ল। ইয়াত কুইক ইনষ্টল আৰু কাষ্টম ইনষ্টল অপশ্যন আছে। মই কুইক ইনষ্টল অপশ্যনটো ছিলেক্ট কৰি ল'লোঁ। প্ৰচেছিং হৈ আছে। চাওক বন্ধুসকল, কুইক ইনষ্টলত ক্লিক কৰাৰ লগে লগে ইনষ্টল অপশ্যন আহি গ'ল। আকৌ তাতে ক্লিক কৰিব লাগিব। তাতে ক্লিক কৰাৰ পিছত ইয়াৰ ছেট আপ ফাইলটো লাহেকৈ ইনষ্টল হ'বলৈ ধৰিব। এতিয়া ইয়াত দেখুৱাই আছে ছেট আপটো ইনষ্টল হোৱাৰ লগে লগে এনেকুৱা এটা ইণ্টাৰফেচ আহি যাব। এই ইণ্টাৰফেচ আহি যোৱাৰ পিছত প্ৰথমতে ইয়াত চাওক এটেনশ্যন বুলি দেখুৱাই আছে। ইয়াত কিছুমান কথা লিখা আছে। এতিয়া আমি কি কৰিব লাগিব, নিজৰ এণ্টিভাইৰাছটো যদি এক্টিভ কৰিব লাগে তেনেহ'লে এক্টিভেট অপশ্যনত ক্লিক কৰিবা। তাৰপিছত অলপ সময় ৱেইট কৰাৰ লগে লগে এণ্টাৰ দ্য চিৰিয়েল নাম্বাৰ বুলি অপশ্যন এটা আহি যাব। সেই চিৰিয়েল নাম্বাৰটো হৈছে এই কভাৰটোৰ ভিতৰত থাকিব। এই কভাৰটোৰ ভিতৰৰ পৰা মই উলিয়াই ল'লোঁ। এয়া চাওক, ইয়াত যিটো চিৰিয়েল নাম্বাৰ লিখা আছে সেই চিৰিয়েল নাম্বাৰটো ইউজ কৰিব লাগিব। মই এণ্ট্ৰি কৰি আছোঁ। চাওক বন্ধুসকল, চিৰিয়েল নাম্বাৰটো এণ্ট্ৰি কৰাৰ লগে লগে আকৌ এনেকুৱা এটা ইণ্টাৰফেচ আহি যাব। এতিয়া ইয়াত কিছুমান ডিটেইলছটো এণ্ট্ৰি কৰিব লাগিব। এতিয়া নেক্সট অপশ্যনটোত ক্লিক কৰিবা। আকৌ ইয়াত OTP আহিব। ইয়াত OTP এণ্ট্ৰি কৰিব লাগিব। চাওক বন্ধুসকল, এতিয়া এক্টিভেশ্যন ছাকচেছ বুলি দেখুৱাই আছে। এনেকৈ এক্টিভ কৰাৰ লগে লগে হৈ যাব। চাওক এতিয়া বন্ধুসকল, ছিকিউৰ বুলি দেখুৱাই আছে। থেংক ইউ ভিডিঅ'টো চোৱাৰ বাবে।